বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। ঘৰত মোৰ বিয়াৰ কথা ওলাইছে। ভাল খবৰ দেখোন। মই ভাবিছোঁ এইখন ঘৰতো এজনী মাইকী মানুহৰ বৰ প্ৰয়োজন, বিশেষকৈ মনৰ কাৰণে এগৰাকী মা। আজি মোৰ একমাত্ৰ নাতি ল'ৰাটোৱে মেট্ৰিকত অসমৰ ভিতৰত দ্বিতীয় হৈ পাছ কৰিছে। এজন ককাকৰ ভাবে ইয়াতকৈ আৰু কি ডাঙৰ খবৰ হ'ব পাৰে কওকচোন। এৰা পিছে আপুনি ইমান ৰাতিপুৱাই খবৰটো ক'ত পালে? পেপাৰত পালো বৰপৰা। চোৱাচোন, কাপটো ল'ব নোৱাৰাকৈ কাৰ লগত ইমান ফোনত বিজি হৈ আছা? দেউতাক ফোন কৰি আছিলো, ফোনটো ৰিচিভ কৰা নাই দেখোন। কিয় বা ফোনটো ৰিচিভ কৰা নাই? কিবা মন প্লিজ বৰ নকৰিবা দেই। তুমি বেকাৰ টেনশ্যন এসোপা লৈ থাকি কি যে ভাল পোৱা নহয় বুজি নাপাওঁ। বেকাৰ টেনশ্যন মানে? বেকাৰ নহয় কি, তোমাৰ দেউতাৰে ফোনটো ৰিচিভ কৰা নাই, সেইটোকে ইমান ভাবি থাকিব কি দৰকাৰ? নহয় অ, কিবা বিপদ আপদতো হ'ব পাৰে। বিপদ আপদ? হেৰা, তোমাৰ দেউতাৰে কোনোবা এটা দ্বীপত গৈ অকলে থকা নাই নহয়। তাতচোন মানুহ আছে, স্পেচিয়েলি তেওঁলোকক চাবলৈ মানুহ থাকেই। কিবা প্ৰব্লেম হ'লে ফোন কৰিব নহয়। তুমি দেউতাক নাজানা, কিবা হ'লে আমি টেনশ্যন ল'ম বুলি দেউতাই আমাক কিছুমান কথা জানিবলৈ নিদিবও পাৰে। বাহ, তোমাক কিন্তু সঁচাকৈ মানিছোঁ দেই। মানুহজনে ফোনটো ৰিচিভ কৰা নাই, বাছ সেইটোকে থিম হিচাপে লৈ চিনেমাৰ ষ্টৰি বনাবলৈ ষ্টাৰ্ট কৰি দিলা। মন প্লিজ, বহুত টায়াৰ্ড হৈ আহিছোঁ। কফি কাপ খাই তুমিও অকণমান ৰেষ্ট লোৱা আৰু মোকো ল'বলৈ দিয়া। তুমি ফোন কৰা বুলি গম পালে দেউতাই নিশ্চয় ফোন কৰিব নহয়। মন, দেৰি হৈছে নহয়, উঠা। মন মন উঠা আকৌ। মন উঠা আকৌ। উঠা উঠা উঠা। Thank you.
অকণমান কি হল উঠা, আকৌ মই চাহ দি থৈছো নহয়, ঠাণ্ডা হব। ৰাতিপুৱা ৰাতিপুৱা ষ্টাৰ্ট হ'ল আৰু। শ্ৰেয়া এই উঠাও, বহুত দেৰি হ'ল, দেউতাই কেতিয়াবাই সাৰ পাইছে চাগে। কাম নাই বন নাই, ৰাতিপুৱা নুঠিনো কিডাল কৰিব। তুমি যোৱা, মই আৰু অকণমান শুই লওঁ। গোটেই ৰাতিটো প্ৰজেক্টৰ কাম কৰি আছো, মনত নাইনে? মোৰো টোপনি হোৱা নাই অ, তুমি যোৱা না প্লিজ। নোৱাৰো মই উঠিব, কৈ দিয়া চাহ মই পিছত খাম। এনেই একেবাৰে পুতেকৰ প্ৰতি মৰম দেখা নাই। দেউতা তুমি অকলে খোৱাও, এই আমি পিছত খাম। হ'ব তেনেহ'লে দিয়া, মই ডাইনিং টেবুলতে থাকি থৈছো, তোমালোকে খাবাগে। লোকেল মাছ? ঐ মাছ, জিয়া মাছ নেকি? হয় দাদা। ৰ ৰ ৰ ৰ, এই মানুহটোৰ পৰা যে উপায় নাই আৰু। ৰাতিপুৱা ৰাতিপুৱা ইমান হুলস্থুল, ঘৰ নহয় যেন মাছৰ বজাৰহে। তে দেউতা এইবিলাক পুৰণা অভ্যাস হ'ব। সকলো পুৰণা অভ্যাস বুলি এৰি দিব নোৱাৰি নহয়, সময়ৰ লগে লগে মানুহৰ হেবিটছবোৰ চেঞ্জ কৰিব লাগিব। আগতে ঘৰত মানুহ আছিলা দুটা, কিন্তু এতিয়া তুমি আহিলা। আচলতে কি জানা স্নেহা, মোৰ এনে লাগে যেন তুমি অহাৰ আনন্দতেই দেউতা আজিকালি ৰাতিপুৱাৰ পৰাই ইমান ফূৰ্তিত থকা হ'ল। হ'ব হ'ব, মনে মনে থাকা, তোমাক জানো কিবাকৈ লাভ আছে, বাপেক পুতেক দুয়োটা একেই। লাহে লাহে তুমি আমাৰ নিচিনা হবলৈ ট্ৰাই কৰা, নহলে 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 কি কৰিবা, ঘৰৰ পৰা খেদি পঠিয়াবা। তোমাক খেদি পঠালে দেখোন তোমাৰ লগে লগে মোৰ উশাহ নিশাহবোৰো ওলাই যাব, কাৰণ তুমি আছা বাবেই তোমাৰ জীয়াই আছো। হ'ব হ'ব, তেল মাৰিব নালাগে, ৰাতিপুৱা ৰাতিপুৱা কবিতা শুনাই ফুলাবলৈ আহিছে। তেল নহয় বুজিছা, এইয়া মোৰ হৃদয়ৰ একেবাৰে নিৰ্ভেজাল সত্য কথা। কচম, এই ৰাতিপুৱা ৰাতিপুৱা ভাত খোপা খাই যাবলৈ মোক গাঁৱলীয়া পাইছে। যোৱা তুমিয়ে খোৱাগৈ, এনেও তোমাৰ কাৰণেহে বনাইছে তোমাৰ মৰমৰ দেউতাৰাই। জোল খাই বৰ ভাল পায় জানা, মাছবোৰ এনেকৈ ফ্ৰিজত থৈ দিলে গোটেই ফ্ৰিজটো মাছ মাছ গোন্ধাব। এৰা কথাটো হওঁতে হয়, এটা কামকে কৰো, তুমি গা পা ধুই আহিলা যেতিয়া মই মাছকেইটা বাচি দিওঁ, কালি অনা জাতিলাও আৰু বিলাহী আছে নহয়, তুমি ধুনীয়াকৈ টেঙা জোলকণ বনাবা। দেউতা মোৰ অফিচলৈ ওলাবলৈ দেৰিয়ে হৈছে,
এতিয়া টেঙাৰ জোল বনাই থকা সময় ক'ত? আপুনি নহ'লে মাছখিনি বাচি কুচি থৈ দিব, মই ৰাতিলে বনাম। হে নালাগে দিয়া, লগৰ বস্তু লগতে খুৱাই ভাল। তোমাৰ দেৰি হৈছে যদি তুমি ওলোৱাগৈ, মই আজি ধুনীয়াকৈ ৰান্ধিম। এটা কথা জানানে নাই, আমাৰ মনে আকৌ আগতে মোৰ বাহিৰে বেলেগে ৰন্ধা বস্তু খাই ভাল পোৱা নাছিল নহয়। प्यार हमको भी है, प्यार तुमको भी है, तो ये क्या सिलसिले हो गए? बेवफा हम नहीं, बेवफा तुम नहीं। स्नेहा, आज ये शर्ट पहनिस, केन का लागिस क्वा? मु क्यों खुदीसा, तुम्हार देवतारा आसे न होय, ते खुदा गय। आज इमान फायर होय आसे जे, रीजन तो के? তোমাৰ দেউতাৰে প্ৰতিটো কথাতে এনেকুৱা দেখাই যেন তেওঁৰহে তোমাৰ প্ৰতি মৰম আৰু দায়িত্ব আছে, মই যেন তোমাক গুৰুত্বই নিদিওঁ। অহ, বুজিলোঁ, তাৰমানে দেউতাৰ মোৰ প্ৰতি মৰম দেখি তুমি জ্বলিছা। কাম নাই আৰু, দেউতাৰ এই কথাবোৰতে মই কেতিয়াবা অতিষ্ঠ হৈ যাওঁ। হ'ল আৰু, সৰুৰে পৰা পুতেকক বৰ মৰম কৰিলে। এতিয়া তুমি আছা, তোমাকোতো অলপ সুবিধা দিব লাগে নে কি কোৱা? ৰিলেক্স নে, ইমান খং কৰিব নাপায় নহয়। মন, এই ৰাতিপুৱা ৰাতিপুৱা ভাত খোপা খাই যাবলৈ মোক গাঁৱলীয়া পাইছে। যোৱা, তুমিয়ে খোৱাগৈ, এনেও তোমাৰ কাৰণেহে বনাইছে তোমাৰ মৰমৰ দেউতাৰাই। মোৰ দেৰি হৈছে, 10 বজাৰ আগতে অফিচ গৈ পাবগৈ লাগিব। দহ বাজি গ'ল, 10 বজাৰ পৰা মিটিং এখন আছিলে, এতিয়া আৰু ভাত চাত খাই থকাৰ সময় নাই দেই। মই গৈছো, তুমি আহি থাকা। তুমি যোৱাচোন, মই ড্ৰেছ কৰি গৈ আছো। দেউতা, অমন, স্নেহাক মাতা, আজি তুমি ভাল পোৱা জিয়া মাছৰ টেঙা জোল বনাইছো। দেউতা, এতিয়া ভাত নাখাওঁ নেকি? 10 বজাৰ পৰা অফিচত জৰুৰী মিটিং এখন আছে, এনেই দেৰি হৈ গৈছে। তুমি কাম এটা কৰা, তুমি খাই বাকীখিনি ফ্ৰিজত থৈ দিলে হ'ল, আমি ৰাতি খাম। এতিয়া তুমি একো নোখোৱাকৈ যাবানে? এই, তুমি টেনশ্যন নল'বা, আমি বাহিৰত কিবা এটা খাই লওঁ, এনেই দেৰি হৈছে দেউতা, আহিছোঁ। স্নেহা, সোনকাল কৰা। মই বেলেগ কথা এটাহে ভাবি আছিলোঁ। কি? এইকেইদিন দেউতাৰ গা খুব এটা ভাল নহয়, আমি যদি যোৱাটো কেনচেল কৰি দিওঁ? কি, কিমান মেনেজ কৰি অফিচৰ ছুটিটো গ্ৰান্ট কৰি আহিছোঁ, এতিয়া দেউতাৰ অকণমান গা বেয়া কাৰণে আমি আমাৰ প্ৰগ্ৰেমবোৰ কেনচেল কৰিম নে? তোমালোক আহিলা, দেউতা তুমি খোৱা নাই? নাই খোৱা, তোমালোকে আহোঁতে বহুত দেৰি কৰিলা। একচুৱেলি তেওঁ লগৰ ছোৱালী এজনীৰ মেৰেজ এনিভাৰ্চাৰী আছিল, সেইবাবে। হয় নেকি? মোক কৈ থৈ যোৱা হ'লে ইমান চিন্তা কৰিবলগীয়া নহ'লহেঁতেন। খোৱা বোৱা? আমি খোৱা বোৱা কৰিয়ে আহিছোঁ।
দেউতা তুমি খালানে? তুমি শুই থাকা, গৈ যোৱা। হয়। স্নেহা, এই দেউতাই ভাত খালেনে নাই এবাৰ চাই আহিব লাগিছিল নেকি? তেওঁ এতিয়া সৰু ল'ৰা হৈ থকা নাই নহয়, ভোক লাগিলে নিজে লৈ খাব। নহয় মানে, একচুৱেলি দেউতাৰ অকলে ভাত খোৱাৰ অভ্যাস নাই, বিশেষকৈ ৰাতিৰ সাজ। উফ, কেৱল দেউতা দেউতা দেউতা, তোমালোকৰ মাজত যদি ইমান বুজা পৰাই আছিলে, ইমান মৰমেই আছিলে, মোক কিয় আনিছিলা এইখন ঘৰলৈ? যোৱা, দেউতাৰে খালেনে নাই পৰীক্ষা কৰি আহা, আৰু যদি খোৱা নাই তেতিয়াহ'লে খুৱাই থৈ আহিবা। মন, ও মন, শুনাচোন, 25 তাৰিখ আহি পালেহিয়ে দেখোন, আমি কিবা কিবি অলপ শ্বপিং কৰিব লাগিছিল নহয়। মই বেলেগ কথা এটাহে ভাবি আছিলো। কি? এইকেইদিন দেউতাৰ গা খুব এটা ভাল নহয়, আমি যদি যোৱাটো কেঞ্চেল কৰি দিওঁ? কি, কিমান মেনেজ কৰি অফিচৰ ছুটিটো গ্ৰান্ট কৰি আহিছো, এতিয়া দেউতাৰ অকমান গা বেয়া কাৰণে আমি আমাৰ প্ৰগ্ৰেমবোৰ কেঞ্চেল কৰিমনে? অলপ লাহে লাহে কোৱাচোন, কেনেবাকৈ যদি দেউতাই শুনে। শুনিলে শুনক, মোৰ এনেকুৱা লাগিছে যেন তোমাৰ দেউতা এইখন ঘৰত জীয়াই থকালৈকে মোৰ মনৰ আশা এটা পূৰণেই নহ'ব। স্নেহা, কেৱল দেউতা দেউতা দেউতা, মোক কেতিয়াবা সুধি চাইছানে তুমি যে মোৰ মনে কি বিচাৰে? স্নেহা, তুমি তুমি মোক এটা কথা কোৱাচোন, মই কি কেৱল তোমাৰ সহ্য সংগিনীহে?
সূত্র আগবহালে সিন্থল কনফিডেন্স প্লাস।